এই মুহূৰ্তত আহি পৰিছে এটা অতিকৈ হৃদয়বিদাৰক ঘটনা। কৰ্মস্থলীৰ পৰা উভতি অহাৰ পথত তাকৰ খুন্দাত প্ৰাণ হেৰুৱালে এগৰাকী অসম আৰক্ষীৰ কনষ্টেবলে। নলবাৰীৰ গণেশ মন্দিৰ ওচৰত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনাটো। নিহত আৰক্ষীৰ কনষ্টেবলগৰাকী খাইৰুল আলী বুলি জানিব পৰা গৈছে। নলবাৰীৰ ঘগ্গাপাৰৰ আৰক্ষী থানাৰ কনষ্টেবল হিচাপে কৰ্মৰত আছিল খাইৰুল আলী। শুকুৰবাৰে 31 নং ৰাষ্ট্ৰীয় পথত তীব্ৰবেগী ট্ৰাকে মহতিয়াই নিয়ে খাইৰুলক, যাৰ ফলত থিতাতেই নিহত হয় এই 22 বছৰীয়া যুৱকজন। খাইৰুল আলীৰ ঘৰ নলবাৰীৰ আৰক্ষীৰ অধীক্ষকৰ কাৰ্যালয়ৰ সমীপত বুলি জানিব পৰা গৈছে।